আৰু যদি ব্ৰেকআপ হয় বা হৈছে বা চলি আছে এই পাঁচটা কাম নকৰিবা দেখিবা নেক্সট সেম বিলাকত ভাল নম্বৰ পাই চাৰি বছৰ পাঁচ বছৰ পিছত ভাল চাকৰি এটা লৈ ওলাই গুচি যাবা আজি মই এইটো কথা দি গৈছোঁ তোমালোকক প্ৰথম এটা খুব মানে হেৰি কৰে যে কোনোবাই ব্ৰেকআপ বা হেৰি হোৱাৰ লগে লগে কি কৰে টেনশ্যনত কিতাপত মন নবহে ৰেচপেক্ট দ্য ডিচিশ্যন ইফ ইউ লাভ সামৱান কোনোবাই যদি এৰি গুচি গ'ল অলৱেজ সেই ডিচিশ্যনটোক ৰেচপেক্ট কৰিবা হয়তো মোৰ তাত কিবা নাছিল হয়তো তেওঁৰ তাত কিবা নাছিল হয়তো মই মোৰ তাত সেইটো বিচাৰি নাপালে আই ৰেচপেক্ট ইয়ৰ ডিচিশ্যন এটা চেলুট দিবা তুমি তোমাৰ ৰাস্তাত মই মোৰ ৰাস্তাত জীৱন জিন্দাবাদ লগে লগে মই আজি ক্লাছ কৰিম মই ভালকৈ পঢ়িম মই কেৰিয়াৰত গুৰুত্ব দিম অলৱেজ ৰেচপেক্ট ৰেচপেক্ট দ্য ডিচিশ্যন টেকেন বাই হিম অৰ হাৰ তুমি ডিচিশ্যন লৈছা মই জীৱনত থাকিব নালাগে আকৌ কৈছোঁ মই চেলুট জীৱন জিন্দাবাদ মই সুখী হৈ থাকিম মই ভাল কেৰিয়াৰ কৰিম আজিৰ পৰা কৈ দিবা ছেকেণ্ড খুব বেছি ইমোশ্যনেল আৰু খং নকৰিবা কিছুমানক খং থাকে ৱালতে মাৰি দিলোঁ অলপ পিছত আয়া কিছুমান থাকে নাখাওঁ খাই কি লাভ নাখাওঁ মায়ে ক'ব মায়ে ভাত খা গাটো বেয়া লাগছি মায়েৰে বুজিবা গাটো বেয়া লাগা নাই তোৰ ব্ৰেকআপ হৈছে নকয় লগে লগে এইটোৰ লগত ৰিলেশ্যন কি আছে চোৱা তোমালোকৰ লগত পঢ়া ৰিলেশ্যনটো কি আছে তেনেকৈ তোমালোকৰ দুটা ছেমিষ্টাৰ পাৰ হৈ যাব আৰু যেতিয়াই গ্ৰেড কমি যাব সেই গ্ৰেডটো আৰু কেতিয়াও জীৱনত উঠাব নোৱাৰা কাৰণ এফালে যদি ফাইভ পইণ্টত আহি যায় সেইফালে তুমি নাইন পাব লাগিব বেলেঞ্চ কৰিবলৈ অৰ্থাৎ দুটা ছেমিষ্টাৰ কিহৰ কাৰণে বেয়া হ'ল বৈদ্য ইম'শ্যনেল হৈ গ'লা হয়নে নহয় এই গানবিলাক মনত পৰে নহয় যে ক'লোঁ তুমি মই জানা ঘৰ সাজিমে ঘৰ নিজে আনি বাঁহেদি সাজিব লাগিব বাঁহেদি সাজা ঘৰত নাথাকে কোনো আজিকালি দুদিন পিছত কাজিয়া লাগিব এই বাঁহৰ ঘৰত বতাহ আহিলে গোটেই বৰষুণ পৰে ভিতৰত তে তুমিয়ে ক'বা অঁ তোমালোকে গান গাইছিলা দেখোন তুমি মই ঘৰ সাজিম বুলি আমি সাজা ঘৰটো এনেকুৱাই হ'ব কাৰোবাক বিল্ডাৰক দিলে ডাঙৰ ঘৰ হ'ব গতিকে সেইকাৰণে বেছি ইম'শ্যনেল আৰু বেছি খং নকৰিবা কিছুমান বহুত ইম'শ্যনেল হৈ যায় কিছুমান কি হৈ যায় খঙাল হৈ যায় কিছুমান ল'ৰাটো কয় জীৱনে বাদ দিছোঁ আৰু আজিপে চব খাম এ খাই থাক যি খাব লগা আছে কিছুকো ফৰক নাই পৰ্তা পৰ্তাই কিয়া লগে লগে পঢ়া বেয়া হয় ছেকেণ্ড থাৰ্ড মই শেষ কৰিম দে আৰু দুটা আছে আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ল এটা বস্তু সদায় নেচুৰেলি ভাবি ৰাখিবা যে যিকোনো বস্তুৰ আৰম্ভণি য'ত থাকে সেই কথাৰ পৰিসমাপ্তি থাকে জীৱনত জন্ম পাইছোঁ মা দেউতাৰ লগত কিমান এট্ৰাকশ্যন আছে নাই আমাৰ কিমান এটাচমেণ্ট আছে নাই কিমান স্মৃতি আছে নাই এদিন সেই এটাচমেণ্টৰ অন্ত পৰিব হয়তো মা দেউতা বা তাতকৈ আমি আগতে হয়তো এই পৃথিৱী এৰি যাব লাগিব অৰ্থাৎ পৃথিৱীত যি বস্তুৰ আৰম্ভণি আছে সেই বস্তুৰ পৰিসমাপ্তি আছে দেট ইজ দ্য ইউনিভাৰ্চেল ট্ৰুথ অফ লাইফ যে সেই কথাটো বুজি পায় সি কোনোবা আঁতৰি গ'লে কেতিয়াও দুখ নকৰে দেট ইজ ইউনিভাৰ্চেল ক'ৰবাত আৰম্ভণি হৈছিল আজিৰ পৰা এইটোৰ পৰিসমাপ্তি নিজৰ মা দেউতা ইমান জন্ম দিয়া আঁতৰি যায় জীৱনত কেতিয়াও দেখা নাপাওঁ কোনোবা তৰাৰ দেশত যোৱা বুলি কয় তথাপিও জীয়াই থাকোঁ নাথাকোঁ তথাপি মৰি যাওঁ নেকি নমৰোঁ নিজৰ কামৰ পৰা পিছুৱাই আহোঁ নেকি পঢ়া বাদ দিওঁ নেকি তেনেহ'লে সৰু এটা কথা যেতিয়া পাৰ্ট শেষ হৈ যায় তাক লৈ আমি পঢ়া বাদ দিওঁ জীৱন শেষ কৰি দিওঁ কেৰিয়াৰ শেষ কৰি দিওঁ দুই মিনিটৰ কাৰণে ভাবিবা যে এই কথাটো আমি কি কৰিব গৈ আছোঁ ফিফথ আৰু এটা কথা বহুতে সেই যিটো তোমাৰ গুৰুত্বপূৰ্ণ সেইটো হ'ল বেয়া ভাৱত লয় বহুতে বেয়া ভাৱত লয় লয় নলয় সেইটো কৰিও সময় নষ্ট নকৰিবা মই তেনেকুৱা ময়ো ময়ো দেখুৱাম ময়ো কালিয়ে এটা ঠিক কৰি দিম নতুনকৈ এইবিলাক বেকাৰ সময় নষ্ট ৰিজেকশ্যন ইজ এ পাৰ্ট অফ লাইফ কিডনি ট্ৰান্সপ্লান্ট কৰা শুনিছানে কিডনি ট্ৰান্সপ্লান্টত কি কৰে প্ৰথমতে গোটেই ব্লাড টেষ্ট কৰে জেনেটিকেলি চব বস্তু চাই লয় দুটা ডাঙৰ পৰীক্ষাগাৰ থাকে যথেষ্ট পইচা লয় যিজনে কিডনি দান কৰিব তেওঁৰো তন্ন তন্নকৈ মনিটৰ হয় তাৰপিছতো কেতিয়াবা কি হয় জানা কি হয় সেই শৰীৰটোৱে নতুন শৰীৰটো য'ত কিডনিটো দিব শৰীৰটোৱে ৰিজেক্ট কৰি দিয়ে একচেপ্ট নকৰে ইমানখিনি কৰাৰ পিছতো যদি ৰিজেকশ্যন থাকে তুমি সৰু এটা মেছেজে দিছিলা সেইটোতে ৰিজেকশ্যন আহি গ'লে দুখ কৰিবলগীয়া একো নাই সেই কথাটো মনত ৰাখিবা ৰিজেকশ্যন ইজ এ পাৰ্ট অফ লাইফ সেইটোক লৈ সম্পৰ্কটো বেয়া নকৰিবা কলেজত দেখিলে ভালকৈ মাতিবা ভালনে অঁ ভাল কথাটো বুজি পাইছানে ভালনে ভাল
সেইটোক লৈ একদম মই ইফালদি গেলি সিফালদি যাম, মই এইটো দেখুৱাম নহয়, সেইটো নকৰিবা। লাষ্টলি যে কাৰণ বিচাৰি নফুৰিবা। বহুতৰ দুটা ছেমিষ্টাৰ বেয়া হয় কিহৰ কাৰণে, কিয় এনেকুৱা হ'ল, মোৰতো ভুল নাছিল, দিন ৰাতি মেছেজ দি থাকিব, প্লিজ মোক কাৰণটো কোৱা, তাৰপিছত ব্লক কৰা। এও ভাই এইগুলাৰ কাৰণ বিচাৰি নাপায়। কাৰণ পঢ়া ভাৰতৰ স্বাধীনতা আন্দোলনৰ কাৰণ, প্ৰথম চিপাহী বিদ্ৰোহৰ কাৰণ, হা সেইবিলাক কাৰণ বিচৰা জীৱনত। এইবিলাক মোক কিয় হৈ গ'লা তাৰ কাৰণ বিচাৰি সময় অপচয় নকৰিবা। বহুতে মই মানে ছমাহ সাতমাহ বেয়া হয়, মোক ফোন কৰে, দাদা আজি পাঁচ মাহৰ পৰা বহুত ভাগৰি আছে। মই বোলো কি হ'ল, দেউতাক কিবা কষ্ট পাইছে নেকি, কৈছে নহয় গাৰ্লফ্ৰেণ্ড এৰি গৈছে। মই বোলো তই ব্লকে কৰিম, মোৰ ইমানে কি হ'ল, মই বোলো ঠিক আছে এতিয়া সুধো আৰু কি হ'ল এতিয়া, দাদা মই বুজি নাপালোঁ। মই বোলো কি বুজি নাপালা বাবা, পলিটিকেল লজিক, টিচাৰকতো কোনোদিন নুসোধা বুজি নাপালোঁ বুলি, কি বুজি নাপালা, মোক কিয় এৰি গ'ল মই বুজি নাপালোঁ। নেভাৰ চিক ৰিজন ইন লাইফ, কাৰণ বিচাৰি বিচাৰি ভাগৰি যাবা, সেই কাৰণটো বিচাৰি যাবা, নিজে ডেষ্ট্ৰয় হৈ যাবা, কাৰণটো তুমি কেতিয়াও উদ্ধাৰ কৰিব নোৱাৰিবা। কাৰণ এৰি যোৱাখিনি এনেই এৰি যায়, কাৰণ এটা কেৱল বাহানা থাকে আৰু বাহানা বিচৰা সম্ভৱ নহয়। নেভাৰ চিক ৰিজন ফ্ৰম এনিৱান, আমি বহুত ৰিজন বিচাৰি থাকোঁ, কি হ'ল এনেকুৱা হ'ল কাৰ, একদম প্ৰথম দিনাৰ পৰা আমি ৰিমাইণ্ড কৰোঁ, অঁ প্ৰথম মই মাতিলোঁ, তাৰপিছত মই মেছেজ দিলোঁ, মইতো ঠিকেই আছিলোঁ, আকৌ নতুনকৈ ৰিমাইণ্ড কৰে, কৰে নকৰে, সেইকাৰণে ডোণ্ট চিক ৰিজন ইন ইয়ৰ লাইফ। দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।